বৰ্ডিং বিদ্যালয়ৰ ধাৰণা আপোনালোকৰ নিশ্চয় আছে আৰু এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীও আপোনালোকে বহু দেখিছে। কিন্তু আমি আজি এনেকুৱা এখন বৰ্ডিং বিদ্যালয় দেখুৱাবলৈকে আহি উপস্থিত হৈছোঁ উত্তৰ গুৱাহাটীৰ শিলাকো অঞ্চলত। ইয়াত কেৱল ছাত্ৰ ছাত্ৰীৰ ৰূপত দেখিবলৈ পাব কেইবাটাও প্ৰজাতিৰ কুকুৰ, আৰু এই কুকুৰসকলক এই বৰ্ডিং বিদ্যালয়ত প্ৰশিক্ষণ দিয়া হয় আৰু তেওঁলোকক থকা খোৱাৰ ব্যৱস্থা সুন্দৰভাৱে কৰি থোৱা হৈছে। মই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈকে ভিতৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। মোৰ সহযোগীয়ে দেখুৱাই আছে এই কুকুৰসমূহক, দেখিছে কুকুৰসমূহ চিঞৰি আছে, ভাল লাগিছে, অতি সুন্দৰ পৰিৱেশ, কেইবাটাও প্ৰজাতিৰ কুকুৰ আছে ইয়াত। হয় নিশ্চিতভাৱে এই ইমান সুন্দৰ এখন বিদ্যালয় যিখন বিদ্যালয়ত কেৱল কুকুৰক প্ৰশিক্ষণ দিয়া হয় আৰু বিভিন্ন প্ৰজাতিৰ কুকুৰক প্ৰশিক্ষিত কৰি তোলা হয়। মোৰ লগত ইতিমধ্যে আছে এই বিদ্যালয়খনৰ প্ৰতিষ্ঠাপক যুৱ উদ্যমী ব্যৱসায়ী বলিন চন্দ্ৰ দাস, তেখেতৰ মুখেৰে মই জানিব বিচাৰিম এই বিদ্যালয়খনত কি ধৰণে কুকুৰক প্ৰশিক্ষণ দিয়া হয় আৰু কি ধৰণে এই বিদ্যালয়খন অনুষ্ঠিত কৰিছিল, তেখেতৰ মনলৈকে এনেকুৱা ধাৰণা কেনেধৰণৰ আহিছিল তাৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিছোঁ। দাদা হয় নমস্কাৰ, মোৰ এই বিদ্যালয়খন খোলাৰ আগৰ পৰা ইচ্ছা আছিল আৰু লকডাউনত যিহেতু আমি কোনো ধৰণৰ মানে কাম বন কৰিব পৰা নাই, বাহিৰত যাব পৰা নাই, তাৰে কাৰণে মই এই সেইখিনি সময়তে মই এইখন আৰম্ভ কৰিলোঁ। আৰু লগতে মোৰ ভাইটি এজন আছে, তেওঁ বাহিৰৰ পৰা ট্ৰেইনিং লৈ আহিছে, সকলো বিত্তীয় প্ৰশিক্ষণ দিব পাৰে। ষ্টাৰ্ট কৰি বৰ্তমান আমি লকডাউনৰ পৰা এতিয়া ভালকৈ চলাই আছোঁ। আমাৰ ইয়াত নানান ধৰণৰ প্ৰজাতিৰ ট্ৰেইনিং লৈ যায় কুকুৰৰ, আৰু প্লাছ লগতে আমি ইয়াতে বৰ্ডিঙৰ ব্যৱস্থা কৰিছোঁ। কোনোবা মানুহ যদি ক'ৰবাত 10 দিন বা 15 দিনলৈ যায় আমি তাতো থকাৰ ব্যৱস্থা কৰোঁ আৰু খোৱা লোৱাটো ইয়াতে আমি গোটেইখিনি দিয়া হয়। হয় নিশ্চিতভাৱে এনেধৰণে বিদ্যালয়খনত কুকুৰক প্ৰশিক্ষণ দিয়া হয়। মোৰ লগত আছে এই কুকুৰসমূহক প্ৰশিক্ষণ দিয়া প্ৰশিক্ষণ বিচাৰিম, আচলতে কুকুৰসকলক কি ধৰণে প্ৰশিক্ষণ দিয়া হয়? হয়, আমাৰ ইয়াত আপোনাৰ বেচিক ট্ৰেইনিং, এডভান্স ট্ৰেইনিং, প্ৰটেকশ্যন এণ্ড গাৰ্ড ট্ৰেইনিং, ডগ শ্ব', স্পৰ্ট এজিলিটি গোটেইখিনি শিকোৱা হয়। তো বেচিক ট্ৰেইনিংটো 1 মহীয়া হয় আৰু এডভান্স ট্ৰেইনিংটো আপোনাৰ 1.5 মহীয়া আৰু প্ৰটেকশ্যনটো আপোনাৰ 1.5 মহীয়া, এনেকৈ মানে বঢ়াই গৈ থকা হয়। হয়, এই কুকুৰসমূহক খাদ্য মূলতঃ কি কি খুওৱা হয়? হয়, আমাৰ ইয়াততো আপোনাৰ যেনেকৈ অনাৰক প্ৰথম সুধি লোৱা হয়, তো যিটো মানে চব মানে ডগবিলাকে বেলেগ বেলেগ খায়তো, তো সেইকাৰণে ৰয়েল কেনিন খোৱা হয়, পেডিগ্ৰী খোৱা হয়, আপোনাৰ ভেজিটেবল চব দিয়া হয়, লগতে আপোনাৰ চিকেনো দিয়া হয়, যেনেকৈ দিওঁ চবকে চবকে সেনেকৈ দিয়া হয় আৰু। হয় নিশ্চিতভাৱে এই কুকুৰৰ যিখন বৰ্ডিং বিদ্যালয়, এই বিদ্যালয়ত আপোনালোকৰ যদি কুকুৰ আনি প্ৰশিক্ষণ দিব বিচাৰে দিব পাৰিব আৰু এইখন উত্তৰ গুৱাহাটী শিলাকো অঞ্চলত অৱস্থিত।